নমস্কাৰ প্ৰিয় দৰ্শকসকল, ইটছ টাইমৰ বিজনেছ টাইমলৈ মই পংখী আপোনালোকক স্বাগতম জনাইছোঁ। দাদা, আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আপোনাৰ পৰা জানিব বিচাৰিছোঁ গুৰুকাৰ সম্পৰ্কে। হয়, ধন্যবাদ আপোনালোকলৈ ৰিচ টাইমলৈকে আৰু এনেকুৱা এটা সুবিধা মোক দিয়াৰ বাবে। গুৰুকা সম্পৰ্কে আচলতে এইটো দীঘলীয়া জাৰ্ণি হয়। এটা এইটো 2016ৰ পৰাই আৰম্ভ হৈছিলে, মানে যিটো তাৰ মেইন জাৰ্ণিটো 2016ৰ পৰা হৈছিলে। কিন্তু সৰুতে এবাৰ এনেকুৱা আছিলে, মোৰ দেউতা যেতিয়া আগতে পূৰবীত কাম কৰিছিলে, মোৰ দেউতা চিফ ইলেক্ট্ৰিচিয়ান আছিলে, টেকনিচিয়ান আছিলে। আৰু তেতিয়া মানে দেউতাৰ যি MD এজন আছিলে, বহুত বেয়া MD এজন আছিলে দেউতাৰ, মোক কৈছিলে মোক ঘটনাবিলাক। আৰু সেই MDজনে যেতিয়া মানে দেউতাহঁতক মানে চেলাৰি দিয়া নাছিলে বা বহুত মানে পে কাট কৰিছিলে, অভাৰ ডিউটি কিবা কিবি এনেকুৱা বহুত সমস্যা আহিছিলে। তেতিয়া মই মনতে ভাবিছিলোঁ, যেতিয়া ক্লাছ 6-7ৰ ল'ৰা মানে, মই এদিন MD হ'ব পাৰিলে ভাল লাগিব। মই যদি এদিন পূৰবী ৰুল কৰিব পাৰোঁ বা যদি মই নিজে এদিন কোম্পানী ফাউণ্ড কৰিব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় মোৰ ভাল লাগিব। আৰু সেই কনচেপ্টটো আহিলে মোৰ 2016ত। আৰু প্ৰথমে পিঠা লাড়ুৰ ব্যৱসায় আৰম্ভ কৰিলোঁ গুৱাহাটীত, ৰাজপথ পদপথত কৰিলোঁ ফাৰ্ষ্ট টাইম। আৰু তাৰপিছত ৰৈ দিব লগা হ'ল জীৱনৰ কিছুমান সংঘৰ্ষৰ কাৰণে। আৰু ৰৈ দি উঠি আকৌ 2019ৰ ডিচেম্বৰ 11 তাৰিখে আকৌ ভুৰুকা পিঠা বনাৰ লগত চাহৰ সৈতে আৰম্ভ কৰিলোঁ। দাদা, ভুৰুকাত এনেকুৱা কি বিশেষত্ব আছে যে আপুনি দৰ্শকক আকৰ্ষিত কৰিব পাৰে? আচলতে ভুৰুকাৰ গোটেই কনচেপ্টটো হৈছে ফ্ৰেছ ফুড হয়, ভুৰুকা ফ্ৰেছ ফুড। আৰু তাত যিটো মানে আমাৰ চাহৰ যিটো ছেকশ্যন হয়, আৰু তাতে অসমীয়া সকলো ধৰণৰ পিঠা পোৱা যায়, পিঠা আৰু লাড়ু। লগতে এতিয়া প্ৰায় 10-12বিধমান পিঠা লাড়ুৰ ব্যৱস্থা কৰা হৈছে। আৰু লাহে লাহে আমি এইটো প্ৰজেক্ট হয়, লাহে লাহে আমি চাৰ্চ কৰি গৈ আছোঁ কি কি আৰু কেনেকৈ ৰাখিব পৰা যায় বা কি কি নতুন সংযোজন কৰিব পৰা যায় বৰ্তমান সময়ত, বৰ্তমান প্ৰজন্মৰ লগত চলিব পৰাকৈ। আৰু বিভিন্ন ধৰণৰ চাহৰ আইটেম, যেনেকুৱা আমাৰ আছে ধৰক আদ্ৰাক, চিনামন, ইলাচিটি বা মছলা, ভুৰুকা স্পেচিয়েল, তাৰ লগে লগে এতিয়া আমি মানে ৰঙা চাহৰ কিছুমান ভাগ ৰাখিছোঁ বা অৰ্থডক্স। আৰু লগতে আয়ুৰ্বেদিক প্ৰায় 4বিধমান নতুন আয়ুৰ্বেদিক বা ইমিউনিটি যিটো বুষ্ট কৰে মানে ভাল হয় বডিৰ কাৰণে, তেনেকুৱা প্ৰায় আৰু 4বিধমান, মুঠতে 20বিধ চাহ আৰু লগতে প্ৰায় 15-20বিধ পিঠা পনাৰ লগত মানে ভুৰুকা আগবাঢ়ি যাব। এতিয়া ইয়াত কিমানখিনি মানুহে চাকৰি দিছে বা কেনেধৰণে জড়িত হৈ আছে? বৰ্তমানলৈকেতো আমি দুজন আছোঁ, মা আৰু মই। প্ৰথম অৱস্থাত আছিলে মোৰ মাহী ল'ৰা এজন আছিলে, কিন্তু বৰ্তমান লকডাউনৰ কাৰণে বৰ্তমান ছিষ্টেমটো এনেকুৱা হৈছে যে আহিব পৰা নাই। ল'ৰালৈ ছেপ্টেম্বৰৰ পৰা তেওঁ আহিব। আৰু তাৰ লগে লগে যিটো আমাৰ যিটো সতেজ খাদ্য, আমাৰ ভুৰুকাৰ মেইন কনচেপ্টটো হৈছে যে হেল্ডি, লগতে 100% নেচাৰেল, লগতে আমাৰ যিটো ভেগান কনচেপ্ট হয়, যিটো গছ গছনিৰ ওপৰত নিৰ্ভৰ কৰি যিটো খাদ্য প্ৰস্তুত হয়, সেই গোটেই বস্তুখিনি অসমীয়া খাদ্যৰ লগত জড়িত। গতিকে আমাৰ চাহৰ ছেকশ্যনটো আৰু ভুৰুকা এজ এ কোম্পেনী, এইটো দুটা বেলেগ বেলেগ ছেকশ্যন হ'ব এতিয়াৰ পৰা। আৰু যদি হৈ যায় তেতিয়াহ'লে মিনিমাম আমি 10-15 জনলৈকে আমি এমপ্লয়মেণ্ট দিব পাৰিম আমাৰ ভুৰুকা আণ্ডাৰ। দাদা, আহিব লগা দিনত ভুৰুকাক লৈ আপোনাৰ কি কি পৰিকল্পনা আছে? মানে এতিয়া চোৱা, ভুৰুকা মানে তোমাক অলৰেডি ক'লোৱেই, মানে ভুৰুকা এজ এ কোম্পেনী আৰু এটা চাহৰ ছেকশ্যন, ভুৰুকা ফ্ৰেছ ফুডৰ আণ্ডাৰ দুটা ছেকশ্যন এতিয়া বৰ্তমান। গতিকে চাহৰ ছেকশ্যনটোত নতুন নতুন এড হৈয়ে থাকিব। আৰু যদি মানে ৰাইজে সহায় কৰে, আপোনালোকে যদি সহায় কৰে, তেতিয়াহ'লে ইয়াত এখন হৈছে বা আৰু ক'ৰবাত, মই ভাবিম লাহে লাহে, ভাবিব লাগিব ৰাইজৰ ডিমাণ্ডত। কিন্তু ভুৰুকা এজ এ কোম্পেনী, মানে এজ এ কোম্পেনীয়ে কি কৰিব যে তোমাৰ পিঠাটোক আৰু কি সংযোজন কৰিব পাৰি, বা মোৰ লক্ষ্য যে অসমৰ বাহিৰত ইণ্ডিয়া মাৰ্কেটখন মোৰ লক্ষ্য, এটা বেংগলোৰ বা গুৰুগ্ৰাম এইবিলাক ঠাই মোৰ লক্ষ্য, যে বেংগলোৰৰ পৰা যদি আমাৰ ইয়াতে দোচা বেচিব পাৰে, ইডলি বেচিব পাৰে, যে আমাৰ পিঠা আজি বেংগলোৰত কিয় খাব নোৱাৰে, বা আমাৰ যিটো ভুৰুকা স্পেচিয়েল নাৰিকল লাডু ওলাইছে সেইটোতো বহুত বেছি মানে হেল্ডি হয়, তাত বহুত বেছি কম্পনেণ্ট আছে, প্ৰায় 5-7 ইনগ্ৰেডিয়েণ্ট আছে, অকল নাৰিকল আৰু গুৰেই নাথাকে তাতে মানে। গতিকে সেইসমূহ লগত লৈ, আৰু লগতে কি কি ধৰণৰ ফ্ৰেছ বাটাৰ বনাব পৰা যায়, অকল আজিকালি গৰু গাখীৰৰ বাটাৰ নাথাকে, গছ গছনি বিভিন্ন, চাপ'জ আলমণ্ড বাটাৰ আছে বা পিনাট বাটাৰ আছে, এনেকুৱা কথা চিন্তা কৰি থকা হৈছে যে ফ্ৰেছ মুভমেণ্ট এটা নৰ্থ ইষ্টৰ পৰা কেনেকৈ আগুৱাই লৈ যাব পাৰি। বা ফ্ৰেছ চকলেট, মানে কেৱল চকলেটটো এইটো মানে বেয়া হ'ব নালাগে, ভাল চকলেট কেনেকৈ বনাব পাৰি, চাপ'জ কঁঠালৰ লগত চকলেট বনাব পাৰি বা ভোটজলকীয়া চকলেট বনাব পাৰি। গতিকে এনেকুৱা কিছুমান কনচেপ্ট আছে। আৰু আগন্তুক ডিচেম্বৰ মাহত খুব মানে দেখা পাব আপোনালোকে যে পিঠা লঞ্চ হ'ব, কিবা এটা ধৰণে পিঠা এটা লঞ্চ হ'ব। আমি আপোনালৈ বহুত বহুত শুভকামনা জ্ঞাপন কৰিলোঁ।
শেষত মই ৰিচ টাইমৰ জৰিয়তে এটাই অনুৰোধ জনাওঁ যে আজিলৈকে অসমৰ ৰাইজে যেনেকুৱা আজি 8 মাহত প্ৰায় যি মৰম দিছে লকডাউনৰ সময়তো যি মৰম দিছে অসমৰ ৰাইজে বা যেনেকুৱা সাহস দিছে যে মই ইমান কম বয়সত ওলাই আহিছোঁ গতিকে পাৰিবই লাগিব যিকোনো মুহূৰ্তত অসমৰ ৰাইজে তোমালোকে এতিয়া আহিছা ৰিচ টাইম আহিছা গতিকে এইবোৰ উৎসাহ মানে এইবোৰ আমাৰ কাৰণে কেপিটেল হয় আচলতে যদিও কয় মানে যে টকা কেপিটেল হয় মানে ধনটোৱে কেপিটেল হয় কিন্তু নহয় ৰাইজৰ উৎসাহ ৰাইজৰ মৰম আমাৰ কাৰণে আচলতে সেয়াই কেপিটেল হয় এয়া আছিল বিদ্যুৎ জ্যোতি কলিতা অসমৰ বজাৰ পথাৰ দখলৰ বাবে খিলঞ্জীয়াই কৰি থকা যুঁজখনৰ এগৰাকী সফল যোদ্ধা বিজনেছ টাইমৰ এই খণ্ডৰ অতিথি বিদ্যুতৰ পৰা অসমৰ 10 গৰাকী যুৱকে আত্মনিৰ্ভৰশীল হোৱাৰ থল বিচাৰি পাব উচ্চ শিক্ষিত বিদ্যুতৰ থলুৱা সামগ্ৰীৰ এই বজাৰ আৰু অধিক প্ৰসাৰ হওক এই কামনাৰে তেওঁলৈ ৰিচ টাইমৰ তৰফৰ পৰা অলেখ শুভকামনা